তাৰ কি হৈছে এটা না খাবলৈ মন যায় না শুবলৈ মন যায় না পানী খাবলৈ মন যায় একোৱে মন নাযায় হেনো বোলে এইটো কিহৰ লক্ষণ কি বেমাৰ আছে একো ধৰিব পৰা নাই কমেণ্ট কৰ আহিবৰ না খাবলৈ মন গৈছে না শুবলৈ মন গৈছে না একোৱে একো বস্তুতে ভাল নালাগে এইটো কি কেতিয়া কিহত কেনেকৈ কিহৰ কাৰণে আছে কি বেমাৰ আছে আছো শিবসাগর আর এটা আজি ইয়ারপা ওলাম আর আসিল এই হোটেল হোটেল হল ডিও ভলেন্টি জয়সাগর ওসর আর মানে কালি গোটে আহতে অকমান লেট হয়ে গেল আর সেইকারণে কি ভাবিল যে আমি শিবসাগরতে স্টে করে দিও আর এটা গা সা ধুলো ধুই মেলি আপনার সময় হয়েছে নটা বাজিব হল সোনকাল ওলাম আকো গুৱাহাটীলৈ যাব লগা আছে মানে কাম আছেতো এদিনৰ সময় লৈহে আহিছিলোঁ তো বিহু পালেহিয়ে সেইকাৰণে বিহুৰ কাৰণেও এতিয়া অকণমান ঘৰত কাম আছে কাম চামখিনি কৰিব লাগিব লাষ্ট ব্লগটো আপোনালোকে চালে সেইকাৰণে অশেষ ধন্যবাদ একদম দিলছে কৈছোঁ একদম লাভ ইউ অল চ' ব্লগটো আৰম্ভ কৰিছে হে গাইজ হোৱাটছআপ এণ্ড ৱেলকাম টু মাই চেনেল ইউ বি ব্লগছ এতিয়া প্ৰায় 9টা বাজিব হ'ল চ' গুড মৰ্ণিং সকলোকে আৰু ইয়াৰ পৰা ওলাওঁ হোটেলখন বিৰাট ধুনীয়া হেৰিত আছে মানে কালি ৰাতি এখন দেখুৱাইছিলোঁ ইয়াত এইঠাইতে বহি পেলাই মই কফি একাপ খাইছিলোঁ তো এতিয়া ইয়াতে ভাবিলোঁ অকণমান ব্লগটো আৰম্ভ কৰোঁ আৰু কৰি মেলি ইয়াৰ পৰা আমি এতিয়া ওলাম এইপিনে গৌৰীসাগৰ তলাতল ঘৰটো ওচৰতে বাৰু গৌৰীসাগৰ 11 কিলোমিটাৰ জয়সাগৰ ওচৰতে আছোঁ চব চব কি ধুনীয়া ভিউটো একদম আশা কৰিছোঁ আপোনালোকে এনেকৈ মৰম দি যাব এনেকৈ চাই যাব ব্লগছবিলাক আৰু কিবা থাকিলে কমেণ্ট কৰিব আৰু পিঠা চিঠা খাবলৈ মন গৈ আছে কিন্তু দেই এই আপাৰ আচামত উজনি পিনে আহিছোঁ আৰু পিঠা খাবলৈ নাপালে কেনেকৈ হ'ব বাৰু ক'ব আপোনালোকে বাকী ইনষ্টাগ্ৰামত ফ'ল' কৰক আইডিটো এইটো তলত আহি গ'ল ইউ বি ব্লগছ আণ্ডাৰস্ক'ৰ অফিচিয়েল চ' এতিয়া ওলাওঁ লাহে ধীৰে আৰু কি কি সিহঁতি উঠাই নাই সিহঁতক উঠিবলৈ গৈ আছোঁ সোনকালে দেৰি কৰি আছে চ' ওলাওঁ ব'লক যাওঁ আমি ভিডিঅ'টো আকৌ আৰম্ভ কৰোঁ মোক কোনোবাই মাৰিব এনেকৈ এতিয়া ক'লে মানে আমাৰ ইউটিউবাৰে হয় কালিও কৈছোঁ অৱশ্যে মই কাকো হেৰি কৰা নাই কিন্তু এনেই আৰু ভাল লাগে ওলালোঁ আৰু এতিয়া এইফালে আয়ু আহি গ'ল আৰু মৃদুল গুড মৰ্ণিং আৰু এতিয়া ওলাওঁ এতিয়া গৈ আছোঁ ডিব্ৰুগড়লৈ কালি যোৱা নহ'লকৈ অকণমান কাম থাকিলে মানে কাম মানে কি আৰু অকণমান লাহে লাহে আহিলোঁতো ঠাণ্ডাও লাগিলে হেৰিও লাগিলে আৰু আৰামত বোলো গৈ আছোঁ তাত এতিয়া ডিব্ৰুগড় যাওঁ আৰু ডিব্ৰুগড়ৰ পৰা আকৌ গুৱাহাটী গৈ আছোঁ চ' ব'লা আৰু এইপিনে বেক চাইডে দেখিছে ৰংঘৰ হয় ৰংঘৰ আৰু ছেকেণ্ড টাইম বুলি ক'ব নোৱাৰোঁ মই আগতেও আহিছোঁ মানে ইউকেক লৈ অহাৰ পিছত আকৌ এইবুলি ছেকেণ্ড টাইম হ'ল এইপিনে বেক চাইডে আছে ৰংঘৰ আৰু অকণমান ৰংঘৰ চাবলৈ আহিছোঁ এতিয়া ওলাই দিম আৰু লাহে ধীৰে আহিবই মানে একচুৱেলি আগতে অহা নাছিল তাক ক'লে বোলে ৰংঘৰ বোলে উজ্জ্বলতা বোলে ৰংঘৰটো চাই যাওঁ তো সেইকাৰণে ভাবিলোঁ যে ৰংঘৰ তাক দেখুৱাওঁ আৰু দেখুৱাই পেলাই এইপিনে ওলাওঁ তো আপোনালোকৰ আগতেতো দেখুৱাইছোঁ ৰংঘৰ আৰুনো কি দেখুৱাম এতিয়া ৰীল এটা বনাওঁ আৰু ৰীলটো চাওক আৰু ৰীলটো ক'ত চাব ইনষ্টাগ্ৰামত ইয়েছ ইনষ্টাগ্ৰামৰ আৰু ইনষ্টাগ্ৰামৰ আইডিটো তলত কৈ দিছোঁ ইউ বি ব্লগছ আণ্ডাৰস্ক'ৰ অফিচিয়েলত গৈ পেলাই আপোনালোকে এবাৰ চাওক বহুত মানুহ আহিছে এইপিনে যথেষ্ট মানুহ আহিছিলে এইপিনে দাদা দুজনমান পালোঁ ক'ৰ পৰা আহিছে আপোনালোকে তেজপুৰৰ পৰা আহিছে তেখেতৰ নামটো কৈ দিব এবাৰ টিকেনজিত ছেত্ৰী টিকেনজিত ছেত্ৰী ছেত্ৰী আপোনাৰ ফণীন্দ্ৰ বাসনেত অঁ এই লগ পালে তাৰপিছত মাত দিলে নেক্সট লেভেল ফেমিলি ইউ বি ব্লগছ দাদাক ইয়াত পালোঁ ভাল লাগিছে মানে প্ৰথমত মানে আগতে লগ পোৱা আজি আছিলে আজি পালোঁ ভাল লাগিছে নেক্সট লেভেল ফেমিলি জয় হওক নেক্সট লেভেল ফেমিলি জয় হওক পুৰা দিলছ দহটা বাজি গ'ল ডিব্ৰুগড় যাবলৈ ডিব্ৰুগড়ৰ পৰা আকৌ গুৱাহাটী যাব লাগে চ' যাওঁ ফটাফট
আহি থাকোঁতে এটা প্ৰব্লেম এটা হৈ গ'ল গাড়ীখনৰ, মানে কি যে চাইলেঞ্চাৰটো পাথৰ লাগি পেলাই অকণমান মানে ফাটি গ'ল। এতিয়া এই গেৰেজত, এই শিৱসাগৰতে গেৰেজত গোটেই এইপিনে চাইলেঞ্চাৰডাল খোলাই দিছোঁ, এইপিনে চকাটো খুলি পেলাই তাৰপিছতে এইপিনে বনাই আছে। এইপিনে আপোনালোকক দেখুৱাই দিওঁ হয়ে, আৰু এইবোৰ ৰাইট ছাইডত যেতিয়া যাওঁ তেনেকুৱা হয়েই। এতিয়া বৰ্তমান চাইলেঞ্চাৰ এইপিনে কাম চলি আছে, দেখুৱাই দিছোঁ অকণমান। দাদাই কৰি আছে এতিয়া, একদম বঢ়িয়াকৈ কৰি দিব দেই। এই আমাৰ চাই পেলাই ভিডিঅ' কৈছে ৰাজা, অঁ কাম কৰি আছে। অকণমান চাওঁ এতিয়া কি হয়, তাৰপিছতহে গম পাওঁ। মানে এইটো একচুৱেলি ইয়াৰ ৰাস্তাবোৰ বেয়া যায়, ৰাস্তা বেয়া কাৰণে মানে কি হ'লে পাথৰ লাগিছিলে তলত, মানে ফাটি গ'লগৈ। দে সেই মানে ৰাজা আছে, তেখেতে কাম কৰি আছে এতিয়া। তাৰপিছত দেখা যাব, দিছ ইজ আ পাৰ্ট অফ লাইফ। আহিব মন বেয়া, আহি পেপত পৰিছে। কাৰ পেপত পৰিছে নাজানো, কিন্তু মনটো বেয়া। এতিয়া হেনো কৈছে বোলে ইয়াত নাথাকো, মানে গুৱাহাটীত নাথাকে হেনো, এতিয়া ক'ত থাকে ইয়ে জানে। মনটো বেয়া বেচা, কি হ'ল বেচা, মনটো বেয়া। সি এতিয়া ক'তো যাবলৈ না, আচলতে তাৰ কি হৈছে এতিয়া, না খাবলৈ মন যায়, না শুবলৈ মন যায়, না পানী খাবলৈ মন যায়, একোৱে মন নাযায় হেনো বোলে। এইটো কিহৰ লক্ষণ, কি বেমাৰ হৈছে একো ধৰিব পৰা নাই। কমেণ্ট কৰক, আহিবৰ না খাবলৈ মন গৈছে, না শুবলৈ মন গৈছে, না একোৱে একো বস্তুতে ভাল নালাগে। তো এইটো কিহে, কেতিয়া, কিহত, কেনেকৈ, কিহৰ কাৰণে হৈছে, কি বেমাৰ হৈছে একো ধৰিব পৰা নাই। 2022 দেখিছে না মনটো, সি এনেকুৱা ল'ৰা নহয়। লাডাখত যাওঁতে কেনেকুৱা আছিলে, একদম হাঁহিমুখীয়া ল'ৰা, আৰু এতিয়া চক সি মনটো মৰা, কি হৈছে নাজানো, কিয় জানে। মৃদুলে গম পোৱা নাই, গম নাপাওঁ ন, ইয়াক চেকআপ কৰাব লাগিব ডক্টৰৰ ওচৰত গৈ পেলাই। তো ফাইনেলি গাড়ী কাম হৈ গ'ল, মানে চাইলেঞ্চাৰ বহুত সোনকালে কৰি দিলে। আৰু এইপিনে ৰাজা ভাই আছে, মই তেওঁৰ লগতো চিনাকি কৰি দিছোঁ। এইপিনে আহক, এইপিনে হ'ল ৰাজা ভাই, তেখেতে কামখিনি কৰি দিলে, ধন্যবাদ কামখিনি কৰি দিয়াৰ কাৰণে। জেগাখনৰ নামটো কি, দৰিকাপাৰ, আচ্ছা দৰিকাপাৰতে তেখেতৰ গেৰেজটো আছে। আৰু বহুত সোনকালে মানে কৈছিলে যে 2-3 ঘণ্টা, মোৰ আন্দাজ ইমান সময় নালাগিলে, মানে ফটাফট সোনকালে কৰি দিছে। চ' ধন্যবাদ দেই, থেংক ইউ, আৰু নতুন বছৰ শুভেচ্ছা থাকিলে। তো এতিয়া ওলাওঁ ফটাফট, আৰু যাব লগা আছে ডিব্ৰুগড়, ডিব্ৰুগড় পৰা আকৌ গুৱাহাটী যাম মানে। চ' দেখুৱাই আছোঁ লগ। বেক চাইডে দেখিছে জগন্নাথ মন্দিৰ, আৰু ইয়াতে অকণমান দেৰি ৰৈ পেলাই এতিয়া আমাৰ কামখিনি কৰি ওলাওঁ, কিবা এটা খাওঁ। এতিয়া সময় হৈ গৈছে, 2 বাজিছে প্ৰায়, আৰু ভোকো লাগিছে, একো খোৱা নাই ৰাতিপুৱাও, ভালকৈ একো খোৱা হোৱা নাই। তো মন্দিৰতে ইয়াত তেনেই দূৰৰপৰা সেৱা কৰিলোঁ, ভালকৈ গাটো ধুৱাওঁ, সঁচা কথা ক'বলৈ গ'লে ঠাণ্ডা যে। ইয়াতে ইয়াৰপৰা ওলাওঁ, যাওঁ আৰু ব'লক। এই চব কি ধুনীয়া ভিউ, একদম এইপিনে বেলি পৰিছে দলং। মৰ্ণিং, আৰু আজি হ'ল দ্বিতীয় দিন, মানে ডে 2। আৰু আমি কালি ডিব্ৰুগড়ৰ পৰা ওলাই দিলোঁ, ওলাই দিওঁতে মানে কি হ'ল, আহোঁতে ৰাস্তাটো বেছি ভাল নহয় দেখি কাৰণে লাহে লাহে আহিলোঁ। আৰু ভাবিলোঁ যে নাইট
ড্রাইভ নকরো হেকানে আজি মানে যাকালি রই দিম বলে ভাবিল তো আমি হেকানে কাজিরঙ্গাত রই দিল আমার সিনাকি ঠাই এখন আসলে তো তাতে রই দিল আর এটা আমি ইয়ারপা কাজিরঙ্গাপা এটা যাম টুয়ার্ডস গুয়াহাটিলে সো ওয়ান্স এগেইন ওয়েলকাম আর এটা রাতেপা বরষুণ আজি দবা পিটা বরষুণ এইপিনে দেখিছে গোটে পানি হয়ে গেছে এটা অকন কমিছে যদিও হলো বরষুণ যাক আছেই মানে শিপ শিপ শিপকে দি আছে কালি রাতে বহুত জোরসে বরষুণ দিছে আর ঠান্ডা যথেষ্ট ঠান্ডা পেলাই দিলে ভাল লাগিছে কিন্তু এই ঠান্ডাটো একদম ফিল মানে বেলেগ আর বিহু আহিছে তাতে মজা লাগি গেছে এটা মানে গা ধুবলৈ মন যোৱা নাই মানে সঁচা কথা কৈছোঁ কিন্তু হলো আর পাইছোঁ আর এটা যাওঁ বরিয়াকে এইপিনে ওলাই যাম এটা বতৰ একদম যথেষ্ট ডাৱৰীয়া গুড মৰ্ণিং আৰু সো এটা আমি রেডি কেনেকুৱা ঠান্ডা তো তোমার ঠান্ডা লাগা নাই শুন গাড়ীত আছে দিয়ে তো এটা আহি পাই গলো জখলাবন্ধ আর জখলাবন্ধত আহি অকমান চাহ তাহ খাওঁ বোলো তাকে এটা রোদ পেলাই ইয়াত আপনার এই গরম গরম আছে যাও গুয়াহাটিলে বরষুণ দি আছে বতরটো হল ডাওরিয়া আর এটা লাহেকে ওলাম বতরটো দেখিছে না বরষুণ বরষুণ কেনেকুৱা ডাওরিয়া হয়ে আছে যাও বলক এটা ফটাফট ঘর যাব লাগে বহুত দিন হল আর নগাঁও পাই গলহি আৰু নগাঁও মানে আয়ুবে ক'লে যে অকণমান এঠাইত সোমাই যাওঁ ক'ত সোমাই যাওঁ এই বিশাল বিশালৰ ঘৰত আহিছোঁ আৰু এইপিনে গৰম গৰম চাহ চিঙৰা কেক গোলা বিশালৰ মাকে দিছে আৰু ইয়াত অকণমান দি বহি আমি এতিয়া ইয়াৰ পৰা ওলাম নগাঁৱৰ পৰা চ' লগ পাইছোঁ এতিয়া বিশালৰ তাৰ পৰা ওলালোঁ চাহ তাহ খাই অকণমান আহিছিলোঁ এনেই আৰু তাক লগ কৰিব তাৰপিছত এতিয়া যাওঁ আৰু আকৌ ডিব্ৰুগড় ডিব্ৰুগড়ৰ পৰা মনটো এইবাৰে পাৰে আমি পাই গলো সি নগাঁও জাস্ট ক্রস করল নগাঁও ক্রস করে পেলে ধরমটোল ধরমটোল এই ঠাইত রয়েছো কেলে রলো আপনার দেখাই আছো একচুয়ালি ইয়াত বস্তু এটা আছে যেটা এটা বহুত ট্রেন্ডিংত চলি আছে সেই বস্তু আপনার দেখাও বলি ভাবিল সো এইপিনে চ এইটো এটা ভেলাঘর ভেলাঘর একচুয়ালি এইটো এটা থিম লৈ বনাইছে যেটো থিমটো হল আপনার করোনার ওপর করোনার ওপর হেই করেছে যে এটা করোনা চলি আছে মানে ট্রেন্ডিংতো তো সেই করোনার ওপর এইটো বনাইছে যত দেখা গৈছে যে ডক্টর নার্সে করোনাক মারি আছে আর ভ্যাকসিন লক করোনাক মুক্ত কর পৃথিবী মুক্ত করক সেই বস্তুটা ইয়াত দেখাইছে এটা ধুনিয়া ইয়ার যিনি থাকা স্থানীয় বাসিন্দা সকলে এইটো বস্তুটো বনাইছে সচাই এটা অপূর্বকীয় বস্তু মানে এইবোৰ চক এটা আমি জেনারেলি কি হয় বিহু আহিছে বিহুতো আমি ফুটি ফাটা করোয়ে কিন্তু এটা মেসেজ এটা যদি দিব পাৰোঁ সচাই এটা ডাঙৰ কথা এই মেসেজটো দিব পৰাটো ডাঙৰ কথা আৰু অকল ভাত পানী খাই ভোজ খাই থাকিলে নহ'ব সমাজখনকো জাগ্ৰত কৰিব লাগিব তো সমাজখনক জাগ্ৰত যদি কৰিবলৈ বিচাৰে কিবা এটা বস্তু আপুনি দেখুৱাওক থিমটো দেখুৱাওক থিমটো দেখুৱাই পেলাই এইপিনে এইটো বস্তুটো বনাইছে আৰু সেইপিনে ইয়াৰ যিখিনি স্থানীয় বাসিন্দা তেখেতসকলেও বনাই আছে আৰু এটা সেইটো সেইটো তাত ভাত চাত খোৱা হেৰি হ'ব এইপিনে দেখিয়ে মোৰ ভাল লাগিছিলে যাব সময়ত মই ভাবিছিলোঁ ব্লগ কৰিম কিন্তু সময় নহ'লগৈ সেইকাৰণে ভাবিলোঁ এতিয়া আহি পেলাই ইয়াত ব্লগটো কৰোঁ আপোনাৰ যাবলৈ চেষ্টা কৰোঁ ভিতৰত গৈ পেলাই এবাৰ চাওঁগৈ মজা বনাইছে দেই এই গোটেই খেৰৰ নৰাখিনিয়ে হেৰি কৰি পেলাই বনাইছে আৰু আপোনালোককো এবাৰ দেখুৱাওঁ ভিতৰতে এনেই একো নাই খালী হেৰি আৰু ভেলাঘৰৰ এইটো খেৰ নৰা দি পেলাই বনাইছে চব মজা এটা ধুনীয়া পদক্ষেপ লৈছে যিহেতু এটা করোনা টাইম চলি আছে বহুতে আর এটা অমিকরণ আহি গেছে অমিকরণের কারণে মানুষ এটা বহুত হাহাকার আমি লাস্ট দুবছর তিন বছর দেখিলো কি পরিস্থিতি আসিল তো আপনার সকলে ভালকে থাকক সুরক্ষিত হয়ে থাকক মুখত মাস্ক চাস্ক লগাই থাকব সেইটো এটা
ধুনিয়া পদক্ষেপ ইয়াত দেখুৱাইছে। এইটো কোনো প্ৰমোশ্যন বা হেৰি নহয়, কিন্তু মোৰ এটা নিজৰে ভাল লাগিছে যে অসমৰ মানুহখিনি আমি নিজে জাগৰূক হ'ব লাগিব, নিজে আমাৰ সমাজখনক ভাল দিশত লৈ যাব লাগিব, সেই বস্তুটোকে ইয়াত দেখুওৱা হৈছে। চ আল্টিমেট কেনে পাইছে ব্লগটো চাই জনাব, এটা ট্ৰেভেলিং ব্লগ কৰি আছোঁ। চ' যিমানখিনি পাওঁ ইনফৰ্মেশ্যনখিনি দিবলৈ কালেক্ট কৰি পেলাই চেষ্টা কৰিছোঁ আপোনালোককো। আৰু সেইপিনে মানুহ আছে, কথা পাতিবলৈ চেষ্টা কৰিম তেখেতসকলৰ। আল্টিমেট তো এয়া যিটো ভেলাঘৰ, মানে এইটো যিটো বস্তুটো এতিয়া ইয়াত মানে আপোনাৰ খানা চানাই খাব আৰু ইয়াত আৰু এটা থিম লৈ পেলাই বনাইছে। আপোনালোকক ক'লোঁ এইপিনে ভেলাঘৰ এটা বনাই আছে, মই এইপিনে তেখেতসকলে কাম কৰি আছোঁ, অকণমান বেছি ডিষ্টাৰ্ব নিদিওঁ তেখেতসকলে। আপোনালোকে কি কৰি আছে, এইটো কি বাঁহৰ মানে ভেলাঘৰ বনাই আছে? ভেলাঘৰ বনাই আছে ন? আচ্ছা, এই এইটো যে বস্তুটো বনাইছে কোনে বনাইছে? এয়া ভগৱান সেনাপতি বনাইছে। ভগৱান সেনাপতি, তেখেতে মানে তেনেকৈ এইখিনি হেৰি কৰে ন, থিম চিম লৈ। এইটো কিমান দিনত সাজু হৈছে বস্তুটো? এইটো বৰ্তমান একমাহ লাগিছে। একমাহ লাগিছে, গোটেই নৰা কাটি পেলাই আপোনালোকে হেৰি কৰি পেলাই বনাইছে ন? আৰু এতিয়া এইটো বনাইছে, ভেলা খানা খাবলৈ, খানা চানা বনোৱাৰ কাৰণে ন? আৰু এইটো বৰ ধুনীয়া পদক্ষেপ লৈছে দেই বস্তুটো, ভাল লাগিছে। মানুহৰ মানে দূৰ দূৰৰ পৰা আহিছে চাবলৈ, ঠিকে আছে। আপোনালোকেও লাগি দিছে চাগে ন ইয়াত? লাগি দিছে বাৰু, ঠিক আছে দিয়ক। আপোনালোকৰ বিহু শুভেচ্ছা থাকিলে দেই, ধন্যবাদ। আৰু আপোনালোকক দেখুৱালৈ যে এইটো বস্তুটো এটা ধুনীয়া থিম লৈ পেলাই বনাইছে, ইনজেকশ্যন দেখুৱাইছে, কৰোণা দেখুৱাইছে, ঘৰটো দেখুৱাইছে। এইটোৱে হেৰি কৰিছে যে সকলোৱে ভালকৈ থাকক, কৰোণাৰ পৰা বাচি থাকক, ইনজেকশ্যন ভেকচিন চেকচিন লৈ নে কি এইটো? অঁ, টিমটো বুজাই দিছে আৰু সজাগ হওক সদায়। হাইৱে কাষতে যদি আপোনালোকে গুৱাহাটীৰ পৰা নগাঁও যায় তেতিয়াহ'লে এই হাইৱে কাষতে আপোনালোকে দেখাই পাব এইটো বস্তুটো। তো ভাল লাগিলে, সেইকাৰণে আপোনালোকৰ লগতো ভাবিলোঁ অলপ শ্বেয়াৰ কৰোঁ, দেখুৱাওঁ বুলি কওঁ। এতিয়া যাওঁ, গাড়ীৰ অৱস্থা নাই, গোটেই আজি বৰষুণত তিতি। অ'কে, চ' ফাইনেলি আমি পাই গ'লোহি গুৱাহাটী। আৰু এতিয়া চবেই এতিয়া নিজৰ নিজৰ ঘৰত যাম, আয়ুবক থ'ম, মৃদুলক থ'ম, আৰু থৈ পেলাই ঘৰত গৈ অকণমান আৰাম কৰিম। চ' এটা সৰু সুৰাকৈ ট্ৰেভেলিং ব্লগ বনাইছিলোঁ, এক্সপিৰিয়েঞ্চখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। কেনেকুৱা পাইছে জনাব, আশা কৰিছোঁ চাই ভাল পালে। আৰু যদি ভাল পাইছে এনেকৈ মৰম মানে লাইক শ্বেয়াৰ কৰি দিব, শ্বেয়াৰটো বাৰু ঠিক আছে, লাইক কৰি দিয়ক আৰু কমেণ্ট কৰিব, লিখিব, ভাল লাগিব আপোনালোকৰ কমেণ্টখিনি পঢ়ি। চ' আয়ুব বিচাৰে বহি আছে, আয়ুব চ' ঠিক আছে, লগ পাম আকৌ, ঠিক আছে। চ' ছাবস্ক্ৰাইব কৰি দিব যিসকলে আজি ফাৰ্ষ্ট টাইম চাই আছে চেনেলটো, একদম দিলছে বনাই দিয়ে ভিডিঅ', একদম দিলছে আহিব কয়, দিলছে বনাই ছাবস্ক্ৰাইব কৰি দিব। আৰু এটা বহুত মানে এক্সাইটিং কাম এটা হ'ব মোৰ, সেইটো আপোনালোকক জনাম কি হ'ব কি নহয়, তো সোনকালে জনাম। চ' এতিয়া বেলতলাত আছোঁ, বেলতলা এইটো বহুত ভিৰ, আজি যথেষ্ট ভিৰ। চ' এইপিনে মৃদুলে কেমেৰা ধৰি আছে, মই গাড়ী চলাই আছোঁ, ঠিক আছে। ইয়াতে সামৰ ভিডিঅ'টো, কেনেকুৱা পালে জনাব নিশ্চয়। চ' চাইন আপ কৰোঁ, চ' আকৌ লগ পাম নতুন এটা ভিডিঅ', নতুন এটা কণ্টেণ্ট লৈ। আজিলৈ আহিছোঁ, জয় অসম। মুতুৰা আৰু হেল্ল' শিৱসাগৰ, নমস্কাৰ শিৱসাগৰ।